নমস্কাৰ এই মুহূৰ্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণিবলৈছোঁ ডাঙৰ খবৰ যিসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষক লৈ চাই থাকিব কিয়নো এইটো ভিডিঅ'ৰ মাজত অৰুণোদয় আঁচনিৰ পৰা আৰম্ভ কৰি আত্মসহায়ক গোটৰ মহিলাসকলক দহ হেজাৰকৈ টকা প্ৰদানক লৈ কেইখনমান নতুন খবৰ আপোনালোকক প্ৰদান কৰিম তো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব ত' বলক ভিডিঅ'টো আৰম্ভ কৰি আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে বিস্তাৰিত জানি লওঁ ত' আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হ'ল নেশ্যনেল ফেমিলি বেনিফিটছ স্কীম লৈ ত' নেশ্যনেল ফেমিলি বেনিফিট স্কীমত কোনবোৰ মানুহে আবেদন কৰিব পাৰিব আবেদন ক'ত গৈ কৰিব লাগিব কি কি যোগ্যতাৰ প্ৰয়োজন হ'ব আবেদন কৰাৰ পিছত আপোনালোকৰ কি লাভালাভ হ'ব যদি বিতংভাৱে জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব তো প্ৰথমে আপোনালোকক আঁচনিখনৰ বিষয়ে সবিশেষ জনাই দিছোঁ তো আঁচনিখনৰ বিষয়ে ইয়াতে কি কোৱা হৈছে আপোনালোকক পঢ়ি শুনাই দিছোঁ তো ইয়াতে লিখা আছে এম অ' আৰ এখন বিশেষ আঁচনি হ'ল ৰাষ্ট্ৰীয় সামাজিক সাহায্য আঁচনি তাৰপিছত আৰু কোৱা হৈছে এই আঁচনিখন হ'ল পৰিয়াল কল্যাণমূলক আঁচনি এই আঁচনিখনত মৃত্যুৰ কাৰণ নিৰ্বিশেষে প্ৰাথমিক জীৱিকাৰ মৃত্যু হ'লে শক প্ৰাপ্ত পৰিয়ালসমূহক আৰ্থিক সাহাৰ্য প্ৰদান কৰা হয় মৃত্য দৰিদ্ৰ ঘৰৰ এনে জীৱিত সদস্যক পৰিয়ালৰ সুবিধা প্ৰদান কৰা হ'ব যিজন স্থানীয় অনুসন্ধানৰ অন্তত ঘৰৰ মুৰববী বুলি পৰিস্থিতি লাভ কৰিব এনে এজন জীৱিকাৰ মৃত্যু হ'ব লাগিছিল যেতিয়া তেওঁৰ বয়স ওঠৰৰ পৰা আৰম্ভ কৰি ষাঠি বছৰৰ ভিতৰত তো ইয়াতে কোৱা অনুযায়ী যিসকল মানুহে নেশ্যনেল ফেমিলি বেনিফিটছ স্কীমত আবেদন কৰিব সেইসকল মানুহৰ ঘৰৰ মুৰববীৰ কিন্তু মৃত্যু হ'ব লাগিব তো সেই মুৰব্বীজনৰ বয়স যদি ওঠৰৰ পৰা ষাঠি বছৰৰ ভিতৰত আছিল আৰু লগতে আপোনাৰ পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী সেই মুৰব্বীজনেই যদি আছিল তেন্তে এইখন আঁচনি কেৱল মাত্ৰ আপোনাৰ বাবে আপুনিয়ে কৰিব পাৰিব এইখন আঁচনিত আবেদন আবেদন কৰাৰ পিছত কি লাভালাভ হ'ব সেয়া আপোনালোকক এতিয়া জনাই দিছোঁ তো লাভালাভৰ ভিতৰত ইয়াতে কোৱা হৈছে বিছ হেজাৰকৈ মৃত দৰিদ্ৰ ঘৰৰ এনে জীৱিত সদস্যক এককালীন সাহায্য হিচাপে দিয়া হ'ব যিজন স্থানীয় অনুসন্ধানৰ পিছত ঘৰৰ মুৰব্বী বুলি পৰিস্থিতি লাভ কৰিব ত' যিসমূহ পৰিয়ালৰ একমাত্ৰ উপাৰ্জন সৃষ্টিকাৰী মুৰব্বীৰ মৃত্যু হৈছে সেইসমূহ পৰিয়ালক কিন্তু বিশ হেজাৰকৈ টকাৰ এককালীন আৰ্থিক সাহাৰ্য প্ৰদান কৰিব এইখন আঁচনিৰ জৰিয়তে ত' আঁচনিখনত আবেদন কৰিবলৈ হ'লে কি কি যোগ্যতাৰ প্ৰয়োজন হ'ব এতিয়া আপোনালোকক জনাই দিছোঁ ত' যোগ্যতাৰ ভিতৰত এক নম্বৰতে কোৱা হৈছে ভাৰতীয় নাগৰিক হ'ব লাগিব যদিহে এইখন আঁচনিত কৰিব বিচাৰে আবেদন দুই নম্বৰত কোৱা হৈছে আবেদনকাৰী পৰিয়ালটো দৰিদ্ৰ সীমাৰেখাৰ তলত বা বি পি এল কেটেগৰীত অন্তৰ্ভুক্ত হ'ব লাগিব তিনি নম্বৰত কোৱা হৈছে আবেদনকাৰী পৰিয়ালৰ প্ৰাথমিক পোহপাল দিয়াজনৰ নিশ্চিত মৃত্যু হ'ব লাগিব এইখন আঁচনিত আবেদন কৰাৰ বাবে চাৰি নম্বৰত কোৱা হৈছে মৃত জীৱিকাৰ বয়স কিন্তু ওঠৰ বছৰৰ পৰা আৰম্ভ কৰি ষাঠি বছৰৰ ভিতৰত হ'ব লাগিব পাঁচ নম্বৰত কোৱা হৈছে আবেদনকাৰীজন হ'ব লাগিব পৰিয়ালৰ উত্তৰাধিকাৰী প্ৰাথমিক জীৱিকা তো এইবোৰ যোগ্যতা যিসকল মানুহৰ আছে সেইসকল মানুহেই আবেদন কৰিব পাৰিব ফেমিলি বেনিফিটছ আঁচনিত তাৰপিছত এতিয়া আপোনালোকক জনাইছোঁ এইখন আঁচনিত আবেদন কৰাৰ কাৰণে কি কি প্ৰমাণ পত্ৰৰ প্ৰয়োজন হ'ব তো প্ৰমাণ পত্ৰৰ ভিতৰত প্ৰথমে কোৱা হৈছে মৃত জীৱিকাৰ সৈতে জড়িত নথি পত্ৰ তো ইয়াৰ ভিতৰত এক নম্বৰত কোৱা হৈছে মৃত্যুৰ প্ৰমাণ পত্ৰ দুই নম্বৰত কোৱা হৈছে পৰিচয়ৰ প্ৰমাণ পত্ৰ তিনি নম্বৰত ঠিকনাৰ প্ৰমাণ পত্ৰ চাৰি নম্বৰত কোৱা হৈছে পৰিয়ালৰ বি পি এল কাৰ্ড বা ৰেচন কাৰ্ডৰ প্ৰয়োজন হ'ব এইখন আঁচনিত কৰিব বিচাৰে যদি আবেদন তাৰপিছত আৰু কোৱা হৈছে পৰিয়ালৰ সদস্যসমূহৰ কি কি প্ৰমাণ পত্ৰৰ প্ৰয়োজন হ'ব তো ইয়াতে এক নম্বৰত কোৱা হৈছে পৰিচয়ৰ প্ৰমাণ পত্ৰ দুই নম্বৰত ঠিকনাৰ প্ৰমাণ পত্ৰ তিনি নম্বৰত বয়সৰ প্ৰমাণ পত্ৰ চাৰি নম্বৰত পৰিয়ালৰ আইডি বা সদস্যৰ আইডি পাঁচ নম্বৰত কোৱা হৈছে আধাৰ সংযুক্ত বেংক একাউণ্ট লগতে ছয় নম্বৰত কোৱা হৈছে পাছপ'ৰ্ট আকাৰৰ ফটোৰ প্ৰয়োজন হ'ব এইখন আঁচনিত যদি কৰিব বিচাৰে আবেদন তো আপোনালোকে যদি এইখন আঁচনিত আবেদন কৰিব বিচাৰে তেন্তে কেনেকৈ আবেদন কৰিব সেয়া আপোনালোকক এতিয়া জনাই দিছোঁ তো আবেদন সম্পৰ্কে ইয়াতে কোৱা হৈছে যিসকল মানুহে এইখন আঁচনিত আবেদন কৰিব বিচাৰে সেইসকল মানুহে প্ৰমাণ পত্ৰ জিলা সমাজ কল্যাণ বিষয়া বা ডি এছ ডাব্লিউ অ' বা তহছিল সমাজ কল্যাণ বিষয়া উঅ'ৰ লগত গৈ যোগাযোগ কৰিব লাগিব যদিহে এইখন আঁচনিত কৰিব বিচাৰে আবেদন ত' আবেদন যদি কৰিব বিচাৰে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিলে ইয়াৰ নেক্সট ভিডিঅ'ত সেই বিষয়ত আপোনালোকক ভালকৈ জনাই দিম ত' এতিয়া আপোনালোকক দিবলৈ ওলাইছোঁ আজিৰ দ্বিতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অৰুণোদয় আঁচনিলৈ এখন বিশেষ আপডেট প্ৰদান কৰিছে ত' কি আপডেট প্ৰদান কৰিছে এতিয়া আপোনালোকক পোনপটীয়াকৈ জনাই দিছোঁ তো ইয়াতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই লিখিছে অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনিত আমি বিশ লাখ নতুন হিতাধিকাৰীক অন্তৰ্ভুক্ত কৰাৰ পৰিকল্পনা কৰিছোঁ পূৰ্বে ৰেচন কাৰ্ড থাকিলে অৰুণোদয় আঁচনিৰ ধন লাভ কৰিছিল এতিয়াৰ পৰা ৰেচন কাৰ্ড থাকিলেই নহ'ব লগতে আধাৰ কাৰ্ডো যুক্ত হৈ থাকিব লাগিব ৰেচন কাৰ্ডৰ লগত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱা অনুযায়ী অসমত অতি শীঘ্ৰেই আৰম্ভ হ'ব অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনি তো যিসকল মহিলাৰ নাম ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহে যদি অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনিত আবেদন কৰিব বিচাৰে তেন্তে অতি সোনকালে ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ডখন সংযুক্ত কৰি লওক কিয়নো দুহেজাৰ চৌব্বিছ চনত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱা অনুযায়ী যিসকল মহিলাৰ নাম ৰেচন কাৰ্ডত আছে কিন্তু ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ড সংযুক্ত নাই সেইসকল মহিলাই কিন্তু অৰুণোদয় থ্ৰী পইণ্ট অ' আঁচনিত কৰিব নোৱাৰিব আবেদন সেইকাৰণে অতি শীঘ্ৰেই ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ডখন সংযুক্ত কৰি লওক তো এতিয়া আপোনালোকক দিবলৈ লৈছোঁ আজিৰ তৃতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব ত' আজিৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ হ'ল আত্মনিৰ্ভৰ অসম আঁচনিলৈ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আত্মনিৰ্ভৰ অসম আঁচনিলৈ ইয়াতে উল্লেখ কৰিছে যে আত্মনিৰ্ভৰ আঁচনিৰ অধীনত দিবলগীয়া ধনৰ বাবে প্ৰথম পৰ্যায়ত ত্ৰিছ হাজাৰ যুৱকত জিলা পৰ্যায়ৰ সাক্ষাৎকাৰ অহা ষোল্ল আগষ্টৰ পৰা অনুষ্ঠিত হ'ব আৰু ছেপ্টেম্বৰ শেষৰ ফালে এই ধন বিতৰণ কৰা হ'ব তো যিসকল যুৱক যুৱতীয়ে আত্মনিৰ্ভৰ অসম আঁচনিত আবেদন কৰিছিল সেইসকল যুৱক যুৱতীৰ ভিতৰত ত্ৰিছ হাজাৰ যুৱক যুৱতীৰ অহা ষোল্ল আগষ্ট তাৰিখে ল'ব সাক্ষাৎকাৰ ত' সাক্ষাৎকাৰ লোৱাৰ পিছত প্ৰথম পৰ্যায়ত ত্ৰিছ হাজাৰ যুৱ উদ্যোগীক অহা ছেপ্তেম্বৰ মাহৰ শেষত অসম চৰকাৰে আত্মনিৰ্ভৰ অসম অভিযান আঁচনিৰ প্ৰথম কিস্তি হিচাপে প্ৰদান কৰিব এক লাখকৈ টকা ত' আপোনালোকৰ পৰিয়ালৰ কোনো সদস্যই যদি এইখন আঁচনিত আবেদন কৰিছিল তেন্তে আপোনাৰ পৰিয়ালৰ সেই সদস্যজনক খবৰটো জনাই দিব তো এতিয়া আপোনালোকক দিব লৈছোঁ আজি চতুৰ্থটো খুবেই গুৰুত্বপূৰ্ণ খবৰ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো আজি চতুৰ্থটো গুৰুত্বপূৰ্ণ খবৰ হ'ল আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে অসম চৰকাৰে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ যিসকল আত্মসহায়ক গোটৰ মহিলাসকলক ফৰ্ম প্ৰদান কৰিছিল সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলক টকাখিনি কেতিয়া প্ৰদান কৰিব এই বিষয়ত আপোনালোকক বিতংভাৱে জনাই দিছো অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব অসম চৰকাৰে ইতিমধ্যেই কিন্তু আত্মসহায়ক গোটৰ মহিলাসকলৰ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ যিখন ফৰ্ম আছিল সেই ফৰ্মখনৰ ভেৰিফিকেশ্যনৰ কাম শেষ কৰিছে লগতে যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে ফৰ্ম ফিল আপ কৰাৰ সময়ত মোবাইল নম্বৰ দিছিল সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ মোবাইল নম্বৰত আহি গৈছে ফৰ্ম চাবমিটৰ এছ এম এছ ত' আপোনাৰ মোবাইল নম্বৰত আহিছেনে নাই ভিডিঅ'টো চাই আছে যদি নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব ত' যিসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ ফৰ্ম চাবমিটৰ এছ এম এছ আহিছে সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ সৈতে অসম চৰকাৰে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ টু পইণ্ট অ'ৰ গছ পুলি ৰোপণৰ কাম শেষ হোৱাৰ পিছতেই বেংক একাউণ্টযোগে সোমাই দিব দহ হেজাৰকৈ টকা অসম চৰকাৰে কিন্তু এতিয়ালৈকে কোনো নিৰ্দিষ্ট তাৰিখ প্ৰকাশ কৰা নাই যেতিয়া ফাইনেল ডেট প্ৰকাশ কৰিবৰ লগে লগে ভিডিঅ' বনাই আপোনালোকক জনাই দিম তো গতিকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব ত' আজি ইমানেই ধন্যবাদ